বানর কবলত সমগ্র রাজ্য মানুহকে ধৰি জীৱজন্তু বানত দিখহাৰৰ সন্মুখীন হৈছে কাজিৰঙকে ধৰি বিভিন্ন ৰাষ্ট্ৰ উদ্যান অভয়াৰণ্যটো বানত এতিয়া সংখাৰী ৰূপ দেখিবলৈ পোৱা গৈছে লাওখোৱা অভয়াৰণ্যটো দেখিবলৈ পোৱা গল বানৰ সংখাৰী ৰূপ চাওহক আমাৰ এক বিশেষ প্ৰতিবেদন বানৰ কবলত পৰা অভয়াৰণ্যখনৰ পৰা বন বিভাগে নটাকৈ পহু জীৱন্তে উদ্ধাৰ কৰে অবশ্যে বানত মৃত্যু হৈছে এটাকৈ হৰিণা পহু আৰু এটা বন গাহৰি জুৰিয়াৰ খুটিৰ পাৰ গৰাজনৰ জনাঞ্চললৈ ওলাই অহা নটাকৈ পহু দুটা কেটেলা পহু ৰাইজে উদ্ধাৰ কৰি বন বিভাগক চমজাই দিয়ে উল্লেখ্য যে সমগ্ৰ লাওখোৱা অভয়াৰণ্য এতিয়া বানৰ কবলত জীৱ জন্তুৰ বাবে থকা ওখ ভেটিসমূহো বানত ডুব যোৱাত অভয়াৰণ্যখনত থকা জীৱ জন্তুসমূহে নিৰাপদ আশ্ৰয় বিচাৰি ঢাপলি মেলিছে বিভিন্ন স্থানলৈ এই ক্ষেত্ৰত স্থানীয় লোকৰ সচেতনতা জীৱন ৰক্ষা কৰিছে বহু বন্যপ্ৰাণীৰ বেলেগ গাঁৱত যায় মানুহবিলাক আমাৰ ৰেস্কিউ কৰি থাকে আজি দুই তিনি পহু অলরেডি রেস্কিউ হয়ে গেল আমার কিছু পানি বেশি হব কারণে বাইর যায় এইবিল এটা রেস্কিউ চলি আছে তো আমি অর রেডি মানুষ রেডি করে আছে আজি রাতে রেস্কিউ হব চান্স বেশি নাকি পানিতে একদম কারেন্ট আজি বেশি হয়েছে।